Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰসাইজ 1.1 কুৱেশ্যন নম্বৰ 9 ডিছকাছ কৰিম। কুৱেশ্যন নম্বৰ 9 টো তোমালোকৰ এক্সামৰ বাবে ইম্পৰ্টেণ্ট হ'ব, ইয়াক মাৰ্ক কৰি থবা। ঠিক আছে, সো কুৱেশ্যনত কি কৈছে চাওঁ। আমাক কুৱেশ্যনত কৈছে ফাইণ্ড দ্য গ্ৰেটেষ্ট নাম্বাৰ অফ 4 ডিজিট হুইচ ইজ এক্সেক্টলি ডিভিজিবল বাই 18, 24 আৰু 36। কুৱেশ্যনটোত তোমাক কৈছে, তোমাক তিনিটা নাম্বাৰ দিছে 18, 24 আৰু 36 আৰু কৈছে যে এই তিনিটা নাম্বাৰে ডিভাইড কৰিব পৰা সবতকৈ ডাঙৰ 4 ডিজিট নাম্বাৰ কোনটো হয়। ঠিক আছে, সো আমি কেনেকৈ ওলাওঁ চাই যোৱা, এইটো ষ্টেপ বাই ষ্টেপ মনত থ'বা তোমালোকে। কুৱেশ্যন ইমানো বেছি হাৰ্ড নহয়, খালি ষ্টেপছখিনি মনত থ'বা। প্ৰথমত আমি LCM ওলাম। ঠিক আছে, সো LCM ওলাবৰ কাৰণে তোমালোকে জানা প্ৰথমত প্ৰাইম ফেক্টৰ কৰি ল'ব লাগে। সো মই কৰি লৈছোঁ নাম্বাৰকেইটাৰ 2 9 18, 3 3 9। আমি এটা 2 পালোঁ আৰু দুটা 3 পাইছোঁ। আৰু 24ৰ প্ৰাইম ফেক্টৰ কৰিলে 2 1 2, 2 4 8, 2 1 2, 2 2 4 হ'ব, 2 6 12 আৰু 2 3 6 হ'ব। 2 3টা পালোঁ আৰু 3 এটা পালোঁ হয়নে। আৰু 36ৰ প্ৰাইম ফেক্টৰ কৰিলে 2 1 2, 2 8 16, তাৰপিছত 2 9 18 আৰু 3 3 9। এটা আমি দুটা 2 পালোঁ আৰু দুটা 3ও পালোঁ। ঠিক আছে, এই ৰাফ কৰাখিনিক মই ইৰেজ কৰিলোঁ, তাৰপিছত মই ইয়াৰ LCMটো লিখিম। ঠিক আছে, LCM। এতিয়া এই নাম্বাৰকেইটা LCM কেনেকৈ ফাইণ্ড কৰে। LCM তোমালোকৰ যিমানো প্ৰাইম ফেক্টৰ দেখিছে চব লিখে হয়নে। ইয়াত কি প্ৰাইম ফেক্টৰ আছে বাৰু, 2 দেখিছা আৰু 3 দেখিছা, চ' 2 আৰু 3 এনেকৈ ইনটু কৰি লিখি দিবা। তাৰপিছত হাইষ্ট পাৱাৰকেইটা লোৱা, LCM কাৰণে একদম হাইষ্ট পাৱাৰকেইটা ল'ব লাগে। তো হাইষ্ট কোনটো হয়, ইয়াত 2 power 1 আছে, ইয়াত 2 power 2 আছে, ইয়াত 2 power 3 আছে। তো 2 power 3টো চবতকৈ ডাঙৰ হয়, চ' আমি এই 2 power 3টো ল'ম, হাইষ্ট পাৱাৰটো ল'ম। আৰু 3ত চোৱাচোন, 3ত পাৱাৰকেইটা চোৱা, ইয়াত 3 স্কুৱেৰ আছে, ইয়াত 3 power 1 আছে, ইয়াত 3 স্কুৱেৰ আকৌ আছে। তো 3 power 2টো হাইষ্ট হয় ন, চ' তোমাৰ LCMত 3 power 2টো আহি যাব, হাইষ্টটো সদায় আহে। ঠিক আছে, সেইটো চল্ভ কৰা। 2 power 8, 2 power 3 কৰিলে কিমান 8 হয়, আৰু 3 power 2 কৰিলে 3 9 হয়, 8 9 72। তো LCMটো আমি উলিয়ালোঁ। এতিয়া আমি কৰিম কি, এতিয়া আমি গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰটোক 72ৰে ডিভাইড কৰি দিম। তো গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰ কোনটো হয় সেইটো তোমালোকে জানা হয়নে। কোনটো হ'বচোন গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰ, GREATEST, গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰটো হৈছে আমাৰ কোনটো, 9999। এই গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰটো আমি কি কৰিম, 72ৰে ডিভাইড কৰি দিম। ঠিক আছে, এনেকৈ 72 দি কিনে আমি ডিভাইড কৰি দিম 9999ক। তো 72 1 যা 72 হ'ব, আৰু মাইনাছ কৰা 9 - 2 কৰিলে 7, আৰু 7 - 2 কৰিলে কিমান হ'ব, 2 7 8 9 হয়নে। আৰু 9 তললৈ আহিব। এতিয়া 72 7 কিমান যাব, 272, 7 3 যা হ'ব নেকি, 3 2 যা হ'ব 6, আৰু 7 3 যা হ'ব তোমাৰ 21। 9 - 6 কৰিলে হ'ব 3, আৰু 7 - 1 কৰিলে হ'ব 6, আৰু এটা 9 থাকিছিলে নহয়, সেইটো আহি যাব তলত। এতিয়া 7 9 63 হয়, তো 9 নহয় কিনে 8 হ'ব। এইটো 8 2 যা হ'ব, 8 2 যা কিমান হ'ব, 16, 6 1 কেৰি, 7 7 56, 56 প্লাছ 1 57। অ'কে, আমাৰ ৰিমাইণ্ডাৰটো কামত দিব। এতিয়া 9 - 6 কৰিলে তোমাৰ 3 ওলায়, আৰু এইফালে কি ওলালে 13 - 7 7 8 9 10 11 12 13, কিমান ওলালে 6 63 ৰিমাইণ্ডাৰ ওলালেতো। লাষ্ট ষ্টেপত তুমি কৰিব কি লাগিব, এই যোনটো গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰ লৈছিলা, সেই গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰটোক এই যোনটো ৰিমাইণ্ডাৰ ওলালে এই ৰিমাইণ্ডাৰটোৰ মাইনাছ কৰি দিবা। ঠিক আছে, গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰটোৰ পৰা এই ৰিমাইণ্ডাৰটো যিমান ওলাইছে সেইটো মাইনাছ কৰি দিয়া, সেইটো তোমাৰ ফাইনেল আনচাৰ হৈ যাব। ঠিক আছে, চ' আমি এইদৰে লিখি দিম লাষ্টত, therefore the greatest, GREATEST, greatest 4 digit number which is divisible by, which is DIVISIBLE, which is divisible by number এটা কি আছিলে আমাৰ 18 24 আৰু 36, which is divisible by 18 24 and 36 is কি কৰিম, আমি কৈছিলোঁ আমি এই গ্ৰেটেষ্ট নাম্বাৰ 4 ডিজিট নাম্বাৰ ল'ম, আৰু ৰিমাইণ্ডাৰটো যিটো ওলাইছিলে সেইটো মাইনাছ কৰি দিম, আৰু এইটো আমাৰ ফাইনেল আনচাৰ হ'ব। তো কি হ'ব আমাৰ, মাইনাছ কৰা 9999 মাইনাছ 63, 9 - 3 কৰিলে হ'ব তোমাৰ 6, আৰু 9 - 6 কৰিলে হ'ব 3, আৰু এইফালে 9 9 থাকি গ'ল। তোমাৰ এইটো ফাইনেল আনচাৰ হয় 9936। অ'কে,
আৰু 9936ক তুমি 18 দি ডিভাইড কৰিব পাৰিবা, 24 দি ডিভাইড কৰিব পাৰিবা, আৰু 36 দি ডিভাইড কৰিব পাৰিবা। তোমালোকে মেনুৱেলি কৰি চাব পাৰা, ঠিক আছে। আকৌ এবাৰ মই কৈ দিছোঁ, প্ৰথমত তোমালোকে এলচিএম ওলাবা, ঠিক আছে। প্ৰথমত তোমালোকে এলচিএম ওলাবা, দেন এলচিএমটো দি কেনে গ্ৰেটেষ্ট 4 ডিজিট নাম্বাৰ যোনটো 9999 হয় সেইটোক ডিভাইড কৰি দিবা, ঠিক আছে। তাৰপাছত ফাইনেল ষ্টেপত কি কৰিবা, 4 ডিজিট নাম্বাৰটো আৰু ৰিমাইণ্ডাৰটো মাইনাছ কৰি দিলে তোমাৰ আনচাৰ পাই গ'লা, ঠিক আছে। ইমান বেছি হাৰ্ড নাছিলে, চিম্পল কুৱেশ্যন হয়, কিন্তু ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ঠিক আছে। এইটো বাৰে বাৰে প্ৰেক্টিছ কৰি ল'বা ভালকৈ। কুৱেশ্যনটো কেনেকৈ কৰিব লাগে ভালকৈ যদি বুজি পাই গ'লা, দেন ভিডিঅ'টো এটা লাইক আৰু কমেণ্ট কৰি দিবা। থেংক ইউ ফৰ ৱাচিং, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।